হুঁচৰি কোনটো হুঁচৰি হুঁচৰি নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ ভালনে? বাৰু আশা কৰোঁ সবৰে খবৰ ভাল হ'ব। আৰু আজি এটা আকৌ ভিডিঅ'লৈ আহিলোঁ। গুড ইভিনিং, এতিয়া হ'ল আবেলি চাৰে চাৰিটা বাজিব, আৰু 10 মিনিটমান আছে। এতিয়া ভাবিলোঁ এটা ভিডিঅ' কৰোঁ বুলি, আৰু এইখন দেখিছে নে কাপোৰখন মই পাৰি ৰাখিছোঁ। ভাবিছোঁ এতিয়া অকণমান য়োগা কৰোঁ, তাকে অকণমান ভিডিঅ' কৰোঁ বুলি ভাবিলোঁ। তেনেহ'লে চাই গৈ থাককচোন মই কেনেকৈ য়োগা কৰোঁ, তাকে অলপ দেখাব বিচাৰিলোঁ। তেনেহ'লে চাই গৈ থাকক, আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে, তেনেহ'লে এই বেল আইকনটো দবাই দিব আৰু ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। তেনেহ'লে বলক ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো, চাই থাকিব কেনেকৈ য়োগা কৰোঁ, তাৰপিছত আৰু কি দেখাব পাৰোঁ তাকে চেষ্টা কৰিম। তেনেহ'লে বলক, আজি হ'ল যোগ দিৱস। জুন মাহৰ আজি 21 তাৰিখ আৰু সকলোৱে যোগ দিৱস পালন কৰে। ভাবিলোঁ ময়ো অলপ ঘৰতে য়োগা কৰোঁ বুলি। আপোনালোকেও ঘৰতে য়োগা কৰিব যোগ দিৱসত। অকল যোগ দিৱসতে য়োগা কৰিবলৈ লাগে বুলি কথা নহয়, আৰু আমাৰ শৰীৰটো সুস্থ ৰাখিবৰ কাৰণে আমি প্ৰতিদিনাই এক্সাৰচাইজ কৰাটো বিশেষ জৰুৰী হয় আমাৰ কাৰণে। বিশেষকৈ মহিলাৰ কাৰণে বেছি অলপ হেৰি হয়, য়োগা কৰিবলৈ প্ৰয়োজন হয়। তেওঁলোকৰ বহুত কিছুমান প্ৰব্লেম থাকে, সেই প্ৰব্লেমৰ পৰা য়োগা কৰিলে সফল হয় বুলি মই ভাবোঁ। মোৰ ধাৰণা মানে এইটো, আৰু আপোনালোকে কি ভাবে মই নাজানো, কিন্তু মই এইবুলি ভাবোঁ। আৰু এনেকৈ সদায় ৰাতিপুৱা কৰিব, গধূলি কৰিবচোন য়োগা। ময়ো কৰোঁ সদায়, তাকে অকণমান ভাবিলোঁ আপোনালোকক দেখাওঁ বুলি। দেখিছেনে আধা ঘণ্টা এক্সাৰচাইজ কৰোঁতে কিমান সেইবোৰ ঘাম ওলাই গৈছেগৈ। এয়া গোটেই কাপোৰ কানি ভিজি অৱস্থা নাইকিয়া হৈ গ'ল। তেনেহ'লে আমি এতিয়া বোলক অকণমান বাহিৰৰ পৰা আহোঁ আৰু গ'লোঁ। আৰু এই ওপৰত ফেন নচলকে আপোনালোকে, কিন্তু এক্সাৰচাইজ যদি ভিতৰত কৰে তেনেহ'লে ফেন চলাই কৰিব নালাগে। আৰু ফেন চলাই কৰোঁতে আমাৰ ঘামটো নোলাব, আৰু ঘামটো শুকাই থাকিব। আমি একচুৱেলি ঘামটো উলিয়াবৰ কাৰণেহে মানে এক্সাৰচাইজ কৰা হয়, সেইকাৰণে আমাৰ ঘামটো কিমান ঘাম ওলাই থাকিছে, এইবোৰ বহুত ঘাম ওলাই গৈছে। আৰু হ'ল, তেনেহ'লে আমি এতিয়া গা পা ধুই ল'ম। আৰু গা পা ধোৱাৰ আগতে বাহিৰত অলপমান ভিতৰত থকা ফুলবোৰ মই বাহিৰত দিছিলোঁ মানে, আৰু ফুলখিনি আমি চাই পাব লৈছোঁ। আৰু বহুত দিন ফুলখিনি দেখুওৱা নাই, আৰু ফুলখিনি অকণমান দেখা নাই। মানি প্লেণ্টৰ কেইবাটাও জাত আছে, তাৰে মাজৰে এটা এইটো জাত। এইটো চবেই কয় এইটো পিয়'ৰ মানি প্লেণ্ট বুলি, কিন্তু কোনো গম নাপায় যে কোনটো পিয়'ৰ মানি প্লেণ্ট। আপোনালোকে যদি গম পায় তেনেহ'লে কমেণ্টত লিখিবচোন কোনটো হয় মানি প্লেণ্ট। এইটো হ'ল বগা জাতটো, আৰু তাৰ লগতে মই এইটো সৰু সৰু ফুল মানে লতা ফুলো অলপ দিছোঁ। আৰু এইটো এটা মানি প্লেণ্ট হয় মোৰ, আৰু এইটো মই ঘৰৰ ভিতৰত ৰাখিছিলোঁ, আজি বাহিৰত দিছোঁ। আৰু এইকেইটা হ'ল চিমেণ্টৰ টাব মই বনাইছিলোঁ। আৰু যদি আপোনালোকক চিমেণ্টৰ টাপৰ ভিডিঅ' লাগে তেনেহ'লে কমেণ্টত জনাবচোন, তেতিয়াহে বনাম। যিহেতুকে মই বনাই ৰাখিছোঁ, আকৌ বনাবলৈ মোৰ মন নাই। যদি আপোনালোকে কমেণ্টত লিখে বা জানিবলৈ মন যায় কেনেকৈ বনায় চিমেণ্ট আৰু টাৱেলটো, তেনেহ'লে আপোনালোকক বনাবলৈ নিশ্চয় দেখাম। কিন্তু আপোনালোকে চাবলৈ ইচ্ছা কৰিলেহে মই বনাম। এনেই মোৰ বনোৱা আছে, যিহেতুকে কমেণ্টত লিখিব আপোনালোকে। আৰু এইটো এটা মানি প্লেণ্ট, মই এইটো বাঢ়ি গৈছে কাৰণে মই এইটো এডাল লাঠি দি পেলাই মই তাতে অলপ বগাবলৈ সুবিধা কৰি দিছোঁ। আৰু এইখিনি ফুল, আৰু এইটো হ'ল
ফুল এটো হল বগা জাতটো নহয় গোলপীয়া জাতটো আৰু এইটো এটা ফুল হয় আৰু এইটো যেনে দুটা জাত আছে আৰু এইটো বহুত ডাঙৰ হয় একেই হয় ফুলটো কিন্তু এইটো বহুত ডাঙৰ হয় আৰু ইয়াত ফুল ফুলে বগা বগাকৈ এডাল কিন্তু এডালে গছ হয় আৰু এইটো এটা মানি প্লেণ্ট এইটো মানি প্লেণ্টটো জাতটো বেলেগ আৰু এইটো মই একে প্ৰথম ভিডিঅ'টোত দেখাইছিলোঁ এইটো মানি প্লেণ্টটো বহুত সৰু আছিলে এতিয়া তাক মই বান্ধি দিলোঁ ওপৰত আৰু এইটো এটা আজি তিনিদিনমান হৈছে এইটো লগোৱা গোট আহিছে আৰু তাৰ সেইখিনি ফুল এইটো এটা মই আগটো ভাগি দিছিলোঁ অকণমান ডাঙৰ হৈ গ'ল আৰু এইটো এটা হেৰি জাত এইটো ফুলখিনি অকণ বেয়া হৈছে ঘৰত গ'লে ফুলখিনি বহুত বেয়া হৈ যায়গৈ আৰু এইডাল হ'ল কচু কচুডাল কিন্তু বৰ ধুনীয়াকৈ ফুৰি হৈছে বাঢ়িছে কিন্তু টেমাটোত ভাল লগা নাই দেখিবলৈ ভাবিলোঁ অকণমান ইয়াতে ভাবিলোঁ অকণমান টেমাটোতে ডি ৱাই ৱাই কৰি দিওঁ বুলি অলপ অলপ আউট কৰি দিওঁ বুলি ভাবিলোঁ তেতিয়াহে ভাল লাগিব ফুলটোৰ লগত টেমাটো চাজিব আৰু এইকেইটা টাবকেইটা দেখিবলৈ কেনেকুৱা লাগিছে জনাব আৰু যদি আপোনালোকৰ টাৱেল দি বনোৱা চাবলৈ মন যায় তেনেহ'লে মোক কমেণ্টত দেখিব আৰু ব'লক এতিয়া এইটো আমি ভালকৈ অলপ তাক ডেকৰেশ্যন কৰোঁ মোৰ তাত অলপ বস্তু আছে এইখিনি বস্তুৰে মই এইটো কিমানখিনি সজাব পাৰোঁ তাকে চেষ্টা কৰিম ব'লকচোন এয়া ফেব্ৰিকৰ টেমা আছিলে মোৰ দুটা বহুত দিনে ঘৰতো বেয়া হৈ যাবগৈ আৰু এইখিনি মই কিবা বনাবৰ কাৰণে আনিছিলোঁ চিচাৰ এইখিনিও আছিলে আৰু এটা বাছ আছে এডাল আৰু এডাল মই সৰু বেবী বাছ এডাল লৈ দিছোঁ পলাটো হ'বৰ ৰেড কালাৰটো মই অকণমান পানী মিলাই ইয়াতে পাতলাকৈ মই গোটেই টেমাটোতে সানি ল'ম মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো দবাই দিব আৰু এইটো টেমাটো গোটেইখিনি মই পাতলাকৈ সানি ল'লোঁ লৈ তাতে আকৌ এবাৰ ডাঠকৈ লগাই দিলোঁ তেতিয়াহে ডাঠ হৈ যাব সেইখিনি দেখিবলৈ নহ'লে তাত কিছুমান ৰঙৰ টেমাটো ৰাসৰ আছে এইখিনি জুতি যাবলৈ সেইকাৰণে মই এতিয়া পাতলাকৈ লগাই তাতে ডাঠকৈ লগাই দিছোঁ আৰু এইডাল হ'ল আঠা মোৰ এইটো ল'ৰাটো বাৰ্থডেত আনিছিলোঁ মই বেলেগটো চিপকাবৰ কাৰণে আঠাটো সেইটো আছে নহ'লে আপোনালোকে যদি এনেকুৱা আঠা নাই তেনেহ'লে ফেভিকল দিও লগাব পাৰে মই এইটো আঠা লগালোঁ এইটো বহুত ভাল আঠাটো আৰু ইয়াত চিচাৰটো যেতিয়াই মন যায় আপুনি তেতিয়াই খুলিব পাৰে এই আঠাটো লগালে আৰু এইটো মই টুকুৰা টুকুৰিকৈ অকণমান চাৰিচুকীয়া চাইজত মই কাটি ল'লোঁ লৈ গোটেই টেম বটলটোত মই চিপকাই দিলোঁ চিপকাই দি তাতে মই চিচাৰখিনি তাতে আঠাটোত এটা এটা মানে লেয়াৰ থাকে লেয়াৰটো খুলি পেলাই আঠাটো তাত লগাই বটলটোত মই টেমাটোত মই সেইটো লগাই দিছোঁ চিপকাই দিছোঁ এনেকৈ যদি আপোনালোকে ঘৰতে কিছুমান ফুলৰ টাব থাকে ঘৰতে এনেকৈ ডি আই ৱাই বনাই ৰাখিব পাৰে কেনেকৈ বিষয়ে জনাবচোন টেমাটো মই কিন্তু বহুত ভাল পাইছোঁ তাতে মই গ্ৰীণ কালাৰটো অলপ ফুটফুটকৈ লগাই দিছিলোঁ আৰু এইটো আমাৰ ৰেডি হৈ গ'ল ঘৰতে ধুনীয়াকৈ ফুলৰ আৰু ফুলৰ টাবখিনি বনাই পেলাই ল'ৰাটোক অলপ পঢ়াব গৈছিলোঁ তাকে অকণমান ভিডিঅ' কৰিছিলোঁ সেই ভিডিঅ'টো অকণমান চাই লওকচোন বলক
ইন্টারভিউ ডাবলিউ ওয়াট এক্স এক্স মাস্টে What is that? One, two, three, four, five, six, seven, eight, nine, ten. Good. সবজি বনাই আছো আর রাতকো পহাই হয়ে গেল আর এটা ভাবিছো ভিডিওটো সামৰি দিও বুলি মানতে যদি মোৰ ভিডিওটো চাই ভাল পালে তেনে হলে লাইক এটা কৰি দিব নাপাহৰিব আর ভিডিওটো আপোনালোকৰ বন্ধু বান্ধৱীৰ মাজত শেয়ার কৰি দিব ঘৰ পৰিয়ালৰ মাজত শেয়ার কৰি দিব আর যদি মোৰ ভিডিওটো নতুনকে দিছে তেনে হলে সাবস্ক্রাইব কৰি বেল আইকনটো দবাই দিব আহিব লাগে ভিডিওবোৰ অতিকে পিছত পাই থাকিব কাৰণে আর মই কৈছিলো যে তাপ তাপটো বনোৱা কেনেকৈ দেখাম বুলি আর মই সিমেণ্টেৰে তাপ বনাইছিলোঁ যদি আপনাদের চাব বিচার তেনে মোক কমেন্টত লিখিব তেনেহলে মই নিশ্চয় আপনাদের দেখাই দিম কেনেকৈ খুলে মানে কাৱেৰে তাপ বনাই মোৰ ঘৰত মই বনাই কৰিছোঁ আপোনালোকে যদি বিচার তেনেহলে কমেন্টত লিখিব মই দেখাব চেষ্টা কৰিম তেনেহলে ভিডিওটো ইমানতে সামৰিছোঁ ৰাখিলে বাই বন্ধুসকল যদি ভিডিওটো আমাৰ চাইছে ছাবস্ক্রাইব কৰক নমস্কাৰ।